আৰু বিশেষকৈ ফিমেল হাইজিনৰ ওপৰত সকলো বয়সৰ মহিলাই জনাটো অত্যন্ত প্ৰয়োজন। আজিৰ এই সজাগতা সভাৰ জৰিয়তে আমি বিভিন্ন ধৰণৰ পৰিষ্কাৰ পৰিচ্ছন্নতাৰে কেনেকৈ থাকিব পাৰোঁ সেইবোৰ আমি জনাইছোঁ। লগতে আশা কৰিছোঁ যাতে এনেকুৱা সজাগতা সভাৰ জৰিয়তে তেওঁলোক বেছি সজাগ হওক, বিভিন্ন ধৰণৰ বেমাৰৰ পৰা কেনেকৈ ৰক্ষা পাব পাৰি আৰু বিভিন্ন ধৰণৰ লক্ষণসমূহ যাতে তেওঁলোকে সোনকালে নিজে জানিব পাৰে আৰু সোনকালে গৈ চিকিৎসকৰ পৰামৰ্শ ল'ব পাৰে, সেইখিনি আমি আজি তেওঁলোকক জনাইছোঁ। নমস্কাৰ, মোৰ নাম হিমাক্ষী উজী, ডক্টৰ হিমাক্ষী উজী। আজি আমি জি এল চৌধুৰী মহাবিদ্যালয়ৰ তৰফৰ পৰা বিশেষকৈ আই কিউ এ চি চেলৰ অধীনত ওমেন চেল আৰু এণ্টি ওমেন হেৰাচমেণ্ট চেল লগতে এক্সটেনশ্যন এডুকেশ্যন চেলৰ অধীনত আমি এটা সজাগতামূলক অনুষ্ঠান ইয়াতে কলবাৰী গাঁৱত অনুষ্ঠিত কৰিলোঁ। বিশেষকৈ এটা হ'ল ওমেন হাইজিনৰ ওপৰত আৰু এটা হ'ল ভাইৰেল ডিজিজৰ প্ৰটেকশ্যনৰ কাৰণে। তো বিশেষকৈ আমি ওমেন হাইজিনৰ ওপৰত প্ৰগ্ৰামটো এইকাৰণে আমি কৰিছোঁ যে আমাৰ যিবিলাক গাঁও অঞ্চলত বাস কৰা মহিলা, যে তেওঁলোকে বিভিন্ন সময়ত তেওঁলোকে বিভিন্ন ধৰণৰ শাৰীৰিক মানসিক সমস্যাত ভোগে আৰু এই সমস্যাবিলাক আমি মনৰ বিভিন্ন ধৰণৰ দুৰ্বলতাৰ কাৰণে আমি প্ৰকাশ কৰিব নোৱাৰোঁ আৰু সেই কথাবিলাক আমি আজি সমূহীয়াভাৱে আমি ডিছক্লোজ কৰাৰ কাৰণে, যে তেওঁলোকে যাতে সেই সমস্যাবিলাকৰ পৰা আঁতৰি থাকিব পাৰে, তো তাৰ বিষয়বস্তুবিলাক স্পষ্টভাৱে জনোৱাৰ কাৰণে আমি ডাক্তৰ উজীৰ ডাঙৰীয়ানীক আনি আমি ইয়াতে আজি অনুষ্ঠান প্ৰদৰ্শন কৰিলোঁ। তাৰ লগতে আজি আমি সকলোৱে জানো যে ভাইৰেল ডিজিজে গোটেই বিশ্বক কেনেধৰণে ত্ৰাসিত কৰিছে আৰু এই ভাইৰেল ডিজিজে আমাক বিভিন্ন সময়ত বিভিন্ন ধৰণৰ সমস্যাৰ সৃষ্টি কৰিছে, শাৰীৰিক মানসিক বিভিন্ন সময়ত সামাজিক মানে সমস্যা বা ব্যাধি হিচাপে হৈছে। এতিয়া এই আমি ইয়াতে বিশেষকৈ আমাৰ আজি জি এল চি মহাবিদ্যালয়ৰ গোটেই আমি বিশেষকৈ শিক্ষক কৰ্মচাৰীবৃন্দ আমি আহি ইয়াতে উপস্থিত হৈছোঁ এই বিশেষ কাৰ্যসূচীটো সম্পন্ন কৰাৰ কাৰণে।